পুনৰ এটা নতুন ভিডিঅ' আপোনাক স্বাগতম জনাইছো। আজি যিখন গাড়ী আপোনাৰ কাৰণে লৈ আনিছো সেইখন হৈছে মহিন্দ্ৰা জিটো S6, মানে মাজৰখন। এখন S7 আছে, এখন S6, এখন S5। তো 2022 গাড়ী গুৱাহাটীত আছে। এতিয়া ক'ব লাগে গুৱাহাটী ক'ত আছে জানিবৰ বাবে আপোনাৰ নম্বৰ এটা দিয়া আছে। আপোনালোকৰ এটাই প্ৰব্লেম, নম্বৰত ফোনটো নকৰে, SMS কৰি থৈ দিয়ে। ফোনত নম্বৰ কৰে, মই তাত চেক কৰোঁ আপুনি কি হয়। এই চেক কৰাৰ পিছতে, মই অনুসন্ধান কৰাৰ পিছতে মই আপোনাক মাতিম, দাদা আপুনি ইয়ালৈ আহক। তো এই গাড়ীৰ ফ্ৰণ্ট প্ৰফাইলটো এইটোহে চাব পাৰে। বঢ়িয়া গাড়ী, 2022 গাড়ী। এবাৰ ফ্ৰণ্ট এবাৰ দেখুৱাই দিয়া, টায়াৰ এইটো ফ্ৰণ্ট টায়াৰ, এবাৰ এইটো ফ্ৰণ্ট টায়াৰ যি আছে টায়াৰ। আৰু এখন গাড়ী অনাৰে অকশ্যনৰ পৰা কিনিছে, অকশ্যন পাৰ্চেজ। একচুৱেলি আমাৰ যিমানবোৰ গাড়ী আপোনাক দেখুৱাওঁ অকশ্যনৰ পৰা কিনা গাড়ী হয় এইবোৰ। আৰু এইপিনে লৈ আনা ককা আনন্দ লিখা আছে চাওক, কিন্তু আনন্দ নহ'ল, কিবা বেলেগ নিৰানন্দ হৈ গ'ল। আৰু এটা টায়াৰ এইপিনে দেখাই দিয়ক, মই প্ৰায় গাড়ী দেখোঁ এইবোৰ, ককা আনন্দ, মা বাবাৰ আশীৰ্বাদ, লাষ্টত মা বাবাৰ আশীৰ্বাদ নহয় কিবা বেলেগ হৈছে, গাড়ীখন টানা খাই যায়। তো এনেকুৱা চাওক, ভিতৰ পিনে চাওক, ভিতৰ ইণ্টেৰিয়ৰ চাইড, হুইল ষ্টিয়াৰিং, গিয়েৰ লিভাৰ, স্পেচ চাই লওক, যি আছে আপোনাৰ সন্মুখতে আছে। বেটাৰী লাগি আছে, এইটো চাওক বেটাৰী। আৰু ইয়াৰ আপোনাৰ যিটো দৈৰ্ঘ্য হৈছে আপোনাৰ 5 ft 5 in, 5 ft 5, আৰু এইখিনি অলপ বহল কৰি দিয়া হৈছে। ৰেলিং আছে আৰু পিছপিনে হৈছে 4 ft 9 in, এবাৰ দেখুৱাই 4 ft 9 in। মহিন্দ্ৰা গাড়ী নম্বৰটো চাই লওক। আৰু এইবাৰ চাওক এইটো আপোনাৰ ফ্ল'ৰটো, ফ্ল'ৰটো আপুনি 500 ৰ পৰা 600 কিলো আপুনি উঠাব পাৰে। মানে আপোনালোকে যদি নতুনকৈ বিজনেছ আৰম্ভ কৰিব পাৰে, কোনোবা যদি ভাবিছে নতুন এটা বিজনেছ আৰম্ভ কৰিম, তো এইখন গাড়ী আপুনি ল'ব পাৰে। চেম গাড়ী যদি আপুনি ডিলাৰত কিনিব যায় 5 লাখৰ ওপৰত পৰে। তো ইয়াততো আপুনি সস্তাই পাই আছে। তো আৰম্ভণি কৰিবৰ কাৰণে বিজনেছ ব্যৱসায় এনেকুৱা আপুনি পুৰণা গাড়ী লওক, আপোনাৰ কোনো চিন্তা নাই, লছ হ'লেও কোনো চিন্তা নাই। তো এইপিনে আৰু এটা টায়াৰ আছে, এইটো টায়াৰ পিছৰ টায়াৰটো। তো 2,75,000 টকা ৰখাই আছে। আৰু পেপাৰৰ কথা চাওক, পেপাৰখিনি আপোনাৰ আপডেট পাই যাব, মাত্ৰ 2,75,000, 2022 গাড়ী। কোনোবা যদি ভিডিঅ'টো চাই আছে যোগাযোগ কৰক, ফোন নম্বৰটো দিয়া আছে। ফাইনেন্সৰ কথাটো অফিচত পাতিব লাগিব। আৰু পুনৰ বাৰে বাৰে কৈ আছোঁ, লোকেশ্যনৰ কাৰণে, এড্ৰেছৰ কাৰণে ফোনত ফোন কৰিব, তাৰপিছত আমি ক'ম। চবৰে নিয়ম বেলেগ বেলেগ, আমাৰ নিয়মটো বেলেগ। তো ইয়াৰ লগে লগে আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই। এটা ইম্পৰ্টেণ্ট কথা, আমাৰ চেনেলে কোনো গাড়ী, কোনো বস্তুত, মানে ডকুমেণ্টছ কওক, গাড়ী কণ্ডিশ্যন কওক, কেনেকৈ আপুনি পইচা জমা দিলে, কাক পইচা জমা দিলে, কি কৰিলে, সেইটো বিষয়ত আমাৰ চেনেলে কোনো গেৰেণ্টি ৱাৰেণ্টি নিদিয়ে। আমাৰ চেনেলৰ কাম হৈছে গাড়ীখন দেখাই দিয়া, আৰু যিজন মেইন অনাৰ তেখেতলৈ আপুনি কথা পতাই দিয়ে, সেইখিনিয়ে হৈছে আপোনাৰ কাম, আমাৰ কাম। বাকী আপোনাৰ ক'ত পইচা দিলে, বহুতে কয় দাদা আপোনাৰ ভিডিঅ' চাইতো আহিলোঁ, আপুনিও ৰেছপনচিবল নহয়। মই সেইকাৰণে লিখি দিছোঁ, আমাৰ চেনেলে কোনো ৰেছপনচিবিলিটি নলয়, আমাৰ কামটো হৈছে দেখুৱাই দিয়ে, আপুনি নিজে সন্মান কৰিব, নিজে আপুনি চাব। তো আপুনি নিজে চেক কৰিব, যদি ঠিক আছে তেতিয়া ল'ব নালাগে,